পোন্ধৰ দিনতে দ্বিতীয়বাৰলৈ ফেনে ফুটুকাৰে বাঢ়িছে কপিলী নৈ। কপিলী নৈৰ বাঢ়নি পানীয়ে তাণ্ডৱ চলাইছে কামপুৰ ৰাজচক্ৰৰ বিস্তীৰ্ণ অঞ্চলত। বৰাক উপত্যকা, মেঘালয় আৰু বৰাইল পৰ্বতমালাত হোৱা প্ৰবল বৃষ্টিপাত আৰু খহনীয়াৰ গ্ৰাসত পৰি শুকুৰবাৰে মাজনিশাৰে পৰা বৰাক উপত্যকা আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ বিভিন্ন অঞ্চলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। পাহাৰৰ পৰা নামি অহা প্ৰবল ঢলে বৰাক উপত্যকাৰ বিভিন্ন অঞ্চলত পথ দলং উটুৱাই নিয়াৰ উপৰিও মাটি শিলে পথ বন্ধ কৰি পেলোৱাৰ ফলত সমগ্ৰ উপত্যকাটোৰে বহিৰ্বিশ্বৰ সৈতে ব্যাহত হৈ আছে যোগাযোগ। আবদ্ধ হৈ পৰিছে শ শ যান বাহন। ইফালে ইয়াৰ ফলশ্ৰুতিতেই পোন্ধৰ দিনতে দ্বিতীয়বাৰলৈ ফেনে ফুটুকাৰে বাঢ়ি উঠিছে কপিলী নৈ। দেওবাৰে কপিলী নৈ জলপৃষ্ঠ কামপুৰ ৰাজচক্ৰ এলেকাত বিপদসীমাৰ মাত্ৰ 19 মিলিমিটাৰ তলেৰে বৈ থকাত প্ৰশাসনৰ ফালৰ পৰা নৈপৰীয়া ৰাইজক মাইকযোগে সম্ভাৱ্য বিপদৰ আগজাননী দিয়া হৈছিল, কিয়নো মে মাহৰ মাজভাগত মেঘালয়ত হোৱা অতিবৃষ্টিৰ বাবে কপিলী আৰু কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ মুঠ 7খন গেট খুলি দিয়াৰ ফলত দ্ৰুতহাৰত বৃদ্ধি পোৱা কপিলীৰ পানীয়ে কামপুৰ ৰাজচক্ৰ এলেকাৰ কেইবাটাও স্থানত দলং মথাউৰি ছিগাৰ উপৰিও পথৰ ওপৰেৰে পানী বাগৰি নৈপৰীয়া গাঁওসমূহত ত্ৰাসৰ সৃষ্টি কৰিছে। একে পৰিস্থিতিৰ সৃষ্টি কৰিছিল কাৰ্বি লাংপিৰ উৎস নৈ বৰা পানীয়েও। কপিলীৰ পৰিস্থিতি বৰ্তমান বেয়া দেখা গৈছে, কিয়নো আপোনালোকে সকলোৱে জানে যোৱা 4-5 দিনৰ পৰা ৰাইজে বহুত কষ্ট মষ্ট কৰি বৰষুণত বজাৰত গৈ ঈদৰ কাৰণে বজাৰ কৰিছিলে আৰু হয়তো আল্লাহৰ ইচ্ছা আজি ঈদৰ দিন এনেকুৱাই হ'ব আৰু আমিতো একো কৰিবলগীয়া নাই। কিন্তু পানীৰ যিটো ভয়ংকৰ ৰূপ দেখা গৈছে, বৰষুণো এতিয়াও কমা নাই, কিন্তু পানীৰ ভয়ংকৰ ৰূপত অলপ ভয় লগা দৃশ্য এতিয়া। ইফালে সোমবাৰে পুৱাৰে পৰা কপিলীৰ জলস্তৰ 61.42 চেণ্টিমিটাৰলৈ বৃদ্ধি পোৱাৰ লগে লগে ইতিপূৰ্বে ছিগা মথাউৰি আৰু বিভিন্ন স্থানত তাঁৰ বাকৰি বিদ্যুৎ প্ৰবাহেৰে বোৱা ঢলে পুনৰ কামপুৰ অঞ্চলত তাণ্ডৱৰ সৃষ্টি কৰিছে। কামপুৰ ৰাজচক্ৰৰ নলাপাৰা মাজৰাতি কামপুৰ গকুলগুৰি পথৰ চাংচুকিটো পথৰ ওপৰেৰে পানী বাকৰি ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিছে। জলসম্পদ বিভাগৰ মতে কপিলীৰ জলস্তৰ আৰু বৃদ্ধি পোৱাৰ আশংকা আছে, ফলত শতাধিক গাঁৱৰ একাংশ লোক নিৰাপদ স্থানলৈ নিজে নিজে আঁতৰি যোৱাৰ বিপৰীতে এতিয়াও নিজৰ ঘৰতেই থকা বৃহৎ সংখ্যক লোক জলবন্দী হৈ পৰাৰ আশংকা আছে। সময়ত যি আমাৰ কপিলী যি কাণ্ড আপোনালোকে হয়তো দেখা পাইছে, কপিলীৰ যি ৰুদ্ৰমুখ আৰু যি দ্ৰুতগতিত পানীটো বাঢ়ি আছে আৰু যি মানুহৰ যি আজি নেকি ঈদ আৰু ঈদৰ সময়ত মানুহে যি ঈদৰ আনন্দ ল'ব সেয়া এটা চিন্তনীয় বিষয় হৈ গ'ল। এতিয়া ঈদৰ আনন্দ ল'ব নে বানপানীৰ টেনশ্যনটো ল'ব, যি বানপানী অহাৰ লগে লগেই কপিলীপৰীয়া ৰাইজ যিসকলে ডুবাই পেলাই ঘৰ আদি কৰি সেইসকলৰ এটা চিন্তিত হৈ থাকে। এনে পৰিস্থিতিত প্ৰশাসনৰ তৰফৰ পৰা ক্ষিপ্ৰ ব্যৱস্থা গ্ৰহণ কৰাটো অতিকে প্ৰয়োজন, অন্যথা বৃহৎ অঞ্চলৰ ৰাইজ নগাঁও সদৰকে ধৰি বহিৰ্বিশ্বৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ পৰাই নহয় জীৱন সম্পত্তি হানি হোৱাৰো আশংকা আছে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ কামপুৰ।